এভৰিৱান আসসালামু আলাইকুম নমস্কাৰ মই স্বপ্নময় মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই বনাব লৈছোঁ চিকেন ফ্ৰাই একদম সহজ পদ্ধতিত বনাব লৈছোঁ এয়া লৈছোঁ মই আধা কেজি চিকেন আৰু ইয়াতে দিছোঁ মই এয়া অলপমান হালধি গুড়ি আৰু এয়া সোৱাদ অনুসৰি দিছোঁ এয়া পিংক সল্ট জিৰা পাউডাৰ ধনিয়া পাউডাৰ চিকেন মছলা কাশ্মীৰী ৰেড চিলি মিক্স পাউডাৰ দিছোঁ বিৰিয়ানী মছলা ফ্লেভাৰৰ কাৰণে দিছোঁ অপচনেল এয়া দিছোঁ ফুড কালাৰ আদা ৰচুন থেতালি লৈছোঁ এয়া দিছোঁ ভেজিটেবল অইল এইখিনি মই ধুনীয়াকৈ হাতেৰে এয়া সানি এয়া ডিপ ফ্ৰিজত ভৰাই থ'ম এঘণ্টাৰ কাৰণে এতিয়া মই 1 আৱাৰ্ছৰ পিছত চিকেনখিনি ওলোৱাই আনিলোঁ ডিপ ফ্ৰিজৰ পৰা এতিয়া মই ইয়াতে দিছোঁ এয়া বাতিটোৰে আধা বাতি এয়া দিছোঁ চুজি এইখিনি মই ধুনীয়াকৈ মিলাই লওঁ এতিয়া লৈছোঁ নন ষ্টিকৰ ফ্ৰাই পেনত এই অলপমান ৰিফাইন দিছোঁ তেলখিনি গৰম হ'লে দি মই চিকেনকেইডোখৰ এই ধৰণে দি দিছোঁ চিকেনখিনি মই দি দিলোঁ এতিয়া মই 10 মিনিটৰ কাৰণে এখন লিড লগাই দিছোঁ 10 মিনিট হৈ গ'ল মোৰ এয়া দেখিছোঁ চিকেনখিনি অলপ সিজিব লৈছে এতিয়া মই লুটিয়াই দিম গোটেইখিনি এনেধৰণে লুটিয়াই দিম এয়া গোটেইখিনি মই লুটিয়াই দিলোঁ এতিয়া এইখিনি মই ধুনীয়াকৈ অলপ সিজিবলৈ দিম এয়া মোৰ ফ্ৰাই চিকেন ৰেডি হৈ গ'ল মোৰ ৰেচিপিটো চাই যদিহে ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু মোৰ ৰেচিপিবোৰ যিমান পাৰি ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰিলে তেতিয়া আহিব লগা নতুন ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পাই যাব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম বাই বাই